Hello friends, welcome to Crazy Experiments. আজি আমি আপোনালোকৰ বাবে এটা ধুনিয়া সুন্দৰ ট্ৰিক লৈ আহিছো। তাৰ আগতে আপোনালোকৰ লৈ এটা প্ৰশ্ন আছে। আপোনালোকে খালি চকুৰে ঘৰতে বেক্টেৰিয়া বা তেনেকুৱা ধৰণৰ অনুজীৱ দেখিছে নেকি? নিশ্চয় দেখা নাই। কিন্তু আজি আমি যোনটো ট্ৰিক আনিছো, আপোনালোকে ঘৰতে অতি কম খৰচতে বেক্টেৰিয়া বা তেনেকুৱা ধৰণৰ অনুজীৱ, অন্তত আপোনালোকে যিখিনি মানে খায় তাত বা তেনেকুৱা ধৰণৰ অনুজীৱ আছে নেকি আপোনালোকে অতি সহজতে চাব পাৰে। তাৰ বাবে আমাক লাগিব এটা লেজাৰ লাইট, কিন্তু বজাৰত অতি কম খৰচতে পোৱা যায়। আৰু যিহেতু পূজাৰ বতৰ, আগতে এইটো মানে আমি ব্যৱহাৰ কৰিছিলোঁ, সৰু ল'ৰা ছোৱালীয়ে এইটো ব্যৱহাৰ কৰে। গতিকে আজি আমি এইটো আৰু পানী, ইয়াৰ মানে যোনটো লেজাৰ বিম আছে তাত আমি এটা পানী টোপালৰ, সৰু পানী টোপালৰ সহায়ত পানী টোপালটো আমাৰ এখন লেন্সৰ দৰে কাম কৰিব, যাত আমি এটা মানে মেগনিফাইড ইমেজ এটা পাম। আৰু সেই মেগনিফাইড ইমেজটো বহু গুণেই, মানে শতাধিক গুণেই এইটো মেগনিফাইড হ'ব। আৰু যাৰ সহায়ত আমি সৰু সৰু বেক্টেৰিয়া খালি চকুৰে মনিব নোৱাৰি সেইবোৰো আমি দেখা পাম। তাৰ বাবে বাৰু ব্লক আমি যিটো আৰম্ভ কৰোঁ, লাগিলে আপোনালোকৰ ভিডিঅ'টো চাই আশা কৰোঁ সকলোৱে ভাল পালে। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আকৌ চাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি লওক ক্ৰেজি এক্সপেৰিমেণ্টছ, আৰু লাইক কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তো আজিলৈ ভিডিঅ'টো ইমানলৈকে আহিছিল। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। যোৱা এখন